Hello friends, welcome back to my YouTube channel, Coltas Life and Blog. So, aji eta ultimate video banaba jaisu. To video to prothom pora hekalu ke skip na kora sai thakibo. To friends, kot jam ki korim, kot ki nahen ki koru, hitu mo ithen rakong. Video to sai thakibo. To video to ekdom hekalu ke sabo, tar bisoi gom pabo. To sai thakorte. Ahe banahe kumuti ahi barati opuno kiloi opuno kiloi. Hir bahir khur huana khurere diana prerona hiare khaboti ruana premoro. To friends, amar horbogor bijoto duniya sobi onkon kora ache sao. Ara nake gari motor duniyar ase aru jeto friends majulai kini bole headphone to sao. To friends mane hot jam ki korim to dekha babo aru kintu protomote ami mane amar ghoror lightor bill tu dilo tar bisor jaisu to sai jao aru. Friends, liner bilia hoi gel, botoman jaisu jaga suti dekom kintu botoman jaisu kohe disapa nikin. Oh friends, jodio mundiro gitkin dahasu, to mundiro botoman to jitu bondo hoi si, to mi hitro loin aja hoi si. To friends, ini jaga kota hoi sulu, mane ahima himboli, to ahiba lu botoman, botoman pusti hasu. অসম সরকাৰ সমূহা নুনি বাগান নুনটুলা তো নুনি বাগান মানে আগৰ দিনৰ মানে ইখন বাগানখন মানে হেই এৰা বলু সেৰা বলু এনেকে পুহি কিবা এনেকে আছিল আৰু তো পৰ্যটকো আহিল আগতে চাবা তো বৰ্তমান সিমান এটা হেই নাই বন্ধ হৈছে বস্তু চাব পাৰে এলা খৰচ ৰইলাম বিলুপ্তিৰ দেখত যাই আছে মানে বস্তু গিলান তো সেইভাৱে মই আজি আহিলোঁ মানে বস্তুখিনি দেখাব তো চাওকচোন গোটেই পৰিৱেশটো মই দেখাই আছোঁ তো চাই থাকক তো ৰাইজ ফ্ৰেণ্ডছ বন্ধু বান্ধৱী সকল চাওক কেনে কেনেকৈ মানে বস্তুবিলাক সেই হৈ গৈছে চাওক একদম বেয়া লগা একদম অৱস্থা হৈছে মানে যিহেতু সেই পৰু পলুৰ আগতে যিহেতু বৰ্তমান গ্লান সেই নাইয়ে তো গ্লান সংৰক্ষণ কৰি ৰাখিব লাগে তো বৰ্তমান নাই কেনেহেন হৈছে বস্তুবিলাক চাব পাৰে একদম মই গোটেই পৰিৱেশটো দেখাই দি আছোঁ গোটেই সম্পূৰ্ণ মানে ঘৰ ভাঙি ছিঙি চুৰমাৰ হৈ অৱস্থান হৈ গৈছে মানে ইগলান মই ভাবোঁ বহুতো ব্লগাৰত দেখা পাব বহুত কিবা এনে কিন্তু ইগলান বেছিভাগ দেখা নাপায় তো মই সেইকাৰণে ভাবছোঁ এইবিলাক ফুলো দেখোঁ যাতে ইগলান চৰকাৰৰ হাতত যায় ইগলান ভিডিঅ' দেখা পায় ইগলান অলপ কিবা মেৰামতিৰ কাম কৰি দিয়ে সেইবাবে মই দেখাব আহিছোঁ চাই থাককচোন আৰু বহুত কিবা কিবি দেখাইছোঁ তো ফ্ৰেণ্ডছ চাওক কিমান ডাঙৰ এখন জাগা মানে বহুত ডাঙৰ ঠাই ঠাইডোখৰত বহুত মাটি আছে তো ইমান গছ গছনি আছে তো এইখিনি বস্তুখিনি একোৱেই নাই একদম অৱস্থা মানে বিৰাট বেয়া লগা অৱস্থা মই সেইকাৰণে মানে আগতে এদিন আহিছিলোঁ মানে ভিডিঅ' চিডিঅ' সেইদিন মোৰ ইউটিউব খোলা নাছিলোঁ আৰু ভিডিঅ' চিডিঅ' এনেকৈ কৰা নাছিলোঁ আৰু বহুত মই মানে ইউটিউব চিউটিউবো চালোঁ এইগিলাখান মানে দেখা মই পোৱা নাই সেইবাবে মই এইটো ভাবিলোঁ সেইটোখিনি মানে অৱস্থা একেবাৰে বেয়া সেইকাৰণে মই দেখা সেইকাৰণে মই আহি গ'লোঁ মানে ইয়াতে মানে ফটো চটো উঠোৱা আহে কিছুমানে সেইগিলাখান ফটো উঠি যায় এনেকৈ হেৰি হয় আৰু তো এইখিনিৰ প্ৰতি মানে একো সেই কায়ো একো কৰা নাই তো সেইকাৰণে মই আহিলোঁ আজি আৰু চাওক এটা ঘৰ দেখাই আছোঁ মই অৱস্থা নাই হয়তো বহুত বছৰ পুৰণা বস্তুখিনি মানে তথাপিও 2014 না 15 চনত কিবা এনেকৈ হৈছিল আৰু তাৰপিছত আৰু বন্ধ হৈ গৈছে এই চাওক ৰাইজ আৰু বন্ধ হোৱাৰ কাৰণো আছে ৰাইজ কাৰণ যিহেতু মানুহ কৰ্মচাৰীও লাগিব এটা উদ্যোগ চলাব লাগিলে কৰ্মচাৰীৰো প্ৰয়োজন আছিল হয়তো সেইবাবে কম হয় মানুহ সেনেকৈ চলোৱা নহ'ল সেইকাৰণে হয়তো সেই হৈ গৈছে মই সেইকাৰণে আহিছোঁ ৰাইজ চাওক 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 একদম পাহাৰ হেন জেগা হৈ গৈছে ৰাইজ চাওক এনে নুনটোলা আৰু এইটো হৈছে বন্ধু মানে মই ইহঁতৰ ঘৰতে আহিছোঁ ৰাইজ চাওক একদম জংগল হৈ গৈছে চাৰিওফালে এই চাওক এই বিশাল জংগল
Rati itu kiman boyono kok nisya ya habisnya ya, deh ya, ekdom kor, jonggol lo masuk kor, sauk. Widi. Sauk rice, sabar rice. No apostan hoi kisi, ini. Akhir kore hoana, kure re diana prerona. Mane sauk kene danger rice. মানে বম বিকাল একদম হাবি জঙ্গলর মাঝত আছো মই আৰু মোৰ ফ্ৰেন্ড আৰু আপোনালোক এটা চেলেঞ্জ দিছো গাইস মানে যদি মোৰ এই ভিডিওটো 500 লাইক হয় তো মই ইয়াত ৰাতি আহি এটা ভিডিও বনাবলৈ চেষ্টা কৰিম আপোনালোকে টাইমটো ধৰি দিব কোনো কথা নাই মই একদম লাইভ দেখাম আহিবলৈ মই চেষ্টা কৰিম আৰু আপোনালোকে পুৰা ভিডিওটো লাইক কৰি দিব শেয়ার কৰি দিওক একদম আৰু বম এখন Orangnya ekdom sangat rice, ekdom. Neko aja saya, awalnya kebare, boya. Aro orang video itu terkaro manusia saya sih. Tuh mau ya tanya orang jurnal aja, ini lah please. Neko aja mana awalnya, ini man, itu mati, bahu mati itu aja. Tuh bilang ini puri lagi body life, mau juga itu korle bahal hoy. Tuh bahu tuh gosgosoni aja. Mau ya bu, era bolur jitu, amar akumot rehimen itu kum দেখা গৈছে যেহেতু তো এৰাবলুৰে সংৰক্ষণ কৰি ৰখা মানে এৰাবলু পোহাৰ এটা ব্যৱস্থা কৰক গাইছ প্লিজ তো মই সেইটো অনুৰোধ জনাম গাইছ চাব পাৰে গাজলত পুৰা কঠল লাগিছে কিন্তু খোৱা মানুহ নাই ইয়াৰে খাব তিৰোৱানা প্ৰেমৰ জুপাখনা গীতৰে সুৰে ইয়াৰ বেৰে তোমাৰ ছবি আকানা মনৰে তো ফ্রেন্ডস সম্পূর্ণ ঠাইডক দেখালো দেখা পাল তো বর্তমান ইখিনি যাইছো বহুমারি ঘাট তো তাতে তারে দলংখে চাই আহু কে নাকি আপনালোকক দেখাম চাই থাকো তো ফ্রেন্ডস বহুমারি ঘাট আহি পালো গটেইনি দেখাই দিছো তো একবার গটে বহুমারি খেন দেখা দি গিতরে কুরে ইয়ালা বেরে তোমার ছবি আকানা মনরে তো ফ্রেন্ডস দেখা পালে গোটেইখিনি তো এইখিনিতে অলপ মানে আহিলো ফুরব তো আজিলৈ ইমানে যদি ভিডিওটো ভাল লাগিছে সকলে শেয়ার করে দিয়ক লাইক কমেন্ট আর নতুনকৈ ভিজিট করা সকলে প্লিজ সাবস্ক্রাইব করব সাবস্ক্রাইবটো কমি আছে মানে চ্যানেলটো যিমান পাৰে প্লিজ সাবস্ক্রাইব করক আর শেয়ার তামাম করে দিয়ক আর মোক সাপোর্ট করে যাব ভিডিওগুলো চাই থাকিব তো আজিলৈ ইমানে বাই বাই